বেলুন তো দিবা নি তো দিবা এইটো কোনো দিবা বাক দিলো এইটো
এয়া আমি এতিয়া ৰংঘৰ চাই আছো এফালে ৰংঘৰলৈ উঠি যাব লাগিব উঠি গৈ ভিতৰত অলপ আছে এয়া গৈ আছো ভিতৰ চাৰিওফালে দেখা দিছোঁ বুঝে বলা এতিয়া টিকট কাটি ল'ব লাগিব মানুহ পুৰা জাম হৈ আছে আৰু তাৰপিছত দীঘলীয়া হৈ যাব সেইকাৰণে এই মানুহতে এক কৰি দিলোঁ ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এইটো কয় বৰটো ইয়াত দুটা আছে বোলে এইকেইটা বৰটো বুলি কোৱা হয়